আকৌ বিষয়ার ঘরত লাখে লাখে টকা এইবার খণ্ড উন্নয়ন বিষয়ার ঘরত টকার পাহাড় বঙাইগাঁওৰ বিডিও খুৰ্শিদা খানমৰ ডিব্ৰুগড়ৰ ঘৰত চলিল দুৰ্নীতি নিবাৰকৰ অভিযান অভিযানত ওলাল নগদ চৈধ্য লাখ টকা শুকুৰবাৰে উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিল বঙাইগাঁওৰ দুই চৰকাৰী বিষয়া ষোল্ল হাজাৰ টকা উৎকোচ লৈ শুকুৰবাৰে গ্ৰেপ্তাৰ খণ্ড উন্নয়ন বিষয়া খুৰ্শিদা খানম আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদ সৃজনগাম উন্নয়ন খণ্ড বিষয়াৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল দুই বিষয়া ধৃত খণ্ড উন্নয়ন বিষয়া খুৰ্শিদা খানমৰ ঘৰ ডিব্ৰুগড়ত আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদৰ ঘৰ নলবাৰীত দুই চৰকাৰী বিষয়াক গ্ৰেপ্তাৰ কৰি মাৰাথন জেৰা চলোৱাৰ লগতে দুয়োৰে ঘৰত নিশা অভিযান চলালে দুৰ্নীতি নিবাৰক শাখাই উন্নয়ন খণ্ডটোৰ দুই বিষয়াক উৎকোচসহ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই নিজ কাৰ্যালয়ৰ ভিতৰত উৎকোচ লৈ থকা সময়ত হাতেলতে কৰায়ত্ব কৰাৰ পিছত প্ৰায় ন দহ ঘণ্টা ধৰি অভিযানকাৰী দলে জেৰা অব্যাহত ৰাখে নেকিব আহমেদক দীৰ্ঘ সময় জেৰাৰ অন্তত মাজনিশা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই গুৱাহাটী অভিমুখে ৰাওনা হয় ইতিমধ্যে খণ্ড উন্নয়ন বিষয়া খুৰ্শিদা খানমৰ ডিব্ৰুগড়ত থকা বাসগৃহত তালাচী চলাই নগদ চৈধ্য লাখ টকা জব্দ কৰিবলৈ সক্ষম হৈছে একেদৰে সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদৰ নলবাৰীৰ বাসগৃহত অভিযান চলায় একেটা কাৰ্যালয়তে দুই বিষয়াৰ গ্ৰেপ্তাৰৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে বঙাইগাঁৱত উল্লেখ যে খণ্ড উন্নয়ন বিষয়া খুৰ্শিদা খানমৰ কাৰ্যালয়ত যোগদান কৰা প্ৰায় পাঁচ মাহ হৈছিল আনহাতে সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদ প্ৰায় পাঁচ বছৰ ধৰি কাৰ্যালয়টোত কৰ্মৰত হৈ আছিল দুয়োকে অভিযানকাৰী দলে উলিয়াই নিয়াৰ সময়ত স্থানীয় ৰাইজৰ ককৰ্থনাৰ সন্মুখীন হয় বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট